यार ये निजे ना क्या मोर का मेलवाडू रिजल्ट भाव हुआ बाइस्टल करा एक मूल्य इतना ना আজি ঘোষণা হল উচ্চতৰ মাধ্যমিকৰ ফলাফল। পুত্ৰৰ ফলাফলে হুকত অধীৰ কৰি তুলিলে অভিভাৱকক। পুত্ৰৰ ভাল ফল পায়ো কান্দোনত ভাগি পৰিছে নগাঁৱৰ কঠিয়াতলিৰ ৰমেন বিশ্বাস নামৰ ছাত্ৰজনৰ পিতৃ মাতৃ। এইটো মূল্য মোৰ কাৰণেতো একোৱেই নহয়। এতিয়া আৰু ষ্টেণ্ড কৰিলেতো মোৰ যিহেতু সন্তান নাই, সেইকাৰণে মই আৰু ৰিজাল্টটো কি হ'ল কি আৰু কাৰণ ফলাফল জানিবলৈ এই সংসাৰত নাই ৰমেন বিশ্বাস। বিগত ৪ দিন পূৰ্বে নগাঁৱত নীটৰ পৰীক্ষা দি ঘৰলৈ উভতি যোৱাৰ পথত পানীখাইটিত সংঘটিত এক পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল ৰমেন বিশ্বাস নামৰ ছাত্ৰগৰাকীয়ে। কঠিয়াতলিৰ নাৰায়ণ চৰকাৰ আৰু অনুপমা চৰকাৰৰ পুত্ৰ ৰমেন বিশ্বাসে বৃহস্পতিবাৰে ঘোষণা কৰা উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত 5টা বিষয়ত লেটাৰ মাৰ্কসহ ৮৮% নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হ'ল। পুত্ৰৰ ফলাফল লাভ কৰিয়েই কান্দোনত ভাঙি পৰিল নগাঁৱৰ কঠিয়াতলিৰ ৰমেন বিশ্বাসৰ পিতৃ মাতৃ। বেদনাৰ বাহিৰে আৰু একো জানা কাৰণ এইটো মই জীৱনত আৰু ইয়াৰ ই নিজেই নাই। এতিয়া মোৰ কাৰণে ল'ৰাটো ৰিজাল্ট ভাল হোৱা বা ষ্টেণ্ড কৰা একো মূল্য এতিয়া নাই। পুত্ৰৰ মৃত্যুৰ মাত্ৰ ৪টা দিনহে উগলি গৈছে, এতিয়াও বুকুৰ কেঁচা ঘাঁ হৈ আছে পুত্ৰ বিয়োগৰ ঘটনা। শোকৰ বন্যা হৈ ৰ'ল পৰিয়ালটোৰ লগতে সমগ্ৰ অঞ্চলটোত। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট।